সকলোৱে জানে তুলসীৰ পবিত্ৰতা কি কিন্তু আপোনালোকে জানেনে তুলসীয়ে মানৱ দেহৰ বিভিন্ন ৰোগ উপশম কৰাত কিমান সহায় কৰে নমস্কাৰ মই বৰখা মিশ্ৰ লৈ আহিছো তুলসীৰ উপকাৰিতাৰ বিষয়ে তুলসীয়ে ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা বৃদ্ধি কৰে তুলসীৰ এণ্টিবেক্টেৰিয়া আৰু এণ্টিভাইৰেল গুণ আছে যি সংক্ৰমণৰ বিৰুদ্ধে যুঁজ দিয়াত সহায় কৰে লগতে জ্বৰ হ্ৰাস কৰে তুলসীত কৰ্কটৰোধী গুণাগুণ আছে সেয়ে তুলসীৰ পাত খালে আমাৰ ছাল যকৃত মুখ আৰু হাওঁফাওঁৰ কৰ্কট ৰোগৰ পৰা সুৰক্ষিত কৰাত সহায় কৰে পেটত এচিডিটি থাকিলে প্ৰতিদিনে 2-3 পাত তুলসী চবাওক নাৰিকলৰ পানীৰ সৈতে তুলসীৰ পাতৰ ৰস আৰু নেমু মিহলি কৰি খালে পেটৰ বিষৰ পৰা উপশম পোৱা যায় চাহৰ সৈতে তুলসীৰ পাত মিহলি কৰি খালে হজমৰ সমস্যাৰ পৰা সকাহ পোৱা যায় আৰু ঋতুগত সংক্ৰমণৰ পৰাও সকাহ দিয়ে তুলসীয়ে মানসিক চাপ দূৰ কৰাৰ লগতে ৰক্তচাপো হ্ৰাস কৰে তুলসীৰ পানী খালে ডিঙিৰ বিষৰ পৰা সকাহ পোৱা যায় ডায়েবেটিছ ৰোগীসকলকো তুলসীৰ পানী খাবলৈ পৰামৰ্শ দিয়া হয় তুলসীয়ে হৃদযন্ত্ৰৰ স্বাস্থ্যৰ বাবে উপকাৰী তুলসী খালে হজম সমস্যা উপশম কৰাতো সহায় কৰে তুলসীয়ে কোষ্ঠকাঠিন্য দূৰ কৰাৰ লগতে পেট ভালে ৰাখে তুলসী নিয়মীয়াকৈ খালে শৰীৰৰ পৰা বিষাক্ত পদাৰ্থবোৰক উলিয়াই আনে আৰু ৰোগ প্ৰতিৰোধ প্ৰণালী শক্তিশালী কৰে প্ৰতিদিনে ৰাতিপুৱা খালী পেটত তুলসী পানী খাব লাগে জ্বৰতো ই যথেষ্ট উপকাৰী ই যথেষ্ট পৰিমাণে ভাইৰেল সংক্ৰমণ প্ৰতিৰোধ কৰিব পাৰে তুলসীৰ পাত খোৱাৰ ফলত ওজন হ্ৰাস হয় প্ৰিয় দৰ্শক আজিলৈ বিধানত ইমানেই আশা কৰোঁ সকলোৱে উপকৃত হ'ব পৰৱৰ্তী খণ্ডত মই বৰষা মিশ্ৰ লৈ আহিম আপোনালোকৰ বাবে উপযোগী আন এক প্ৰতিবেদন